Hello dear students and welcome to the official channel of Auto 24/7 Northeast. Swagatam join Sokol Auto 24/7 Northeast or official YouTube platform like with me 𝐂𝐚𝐥𝐥 your English faculty here on this platform. আপোনালোকৰ ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষা আৰু গুৱাহাটী হাই কোৰ্ট JAA পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে এই ইংৰাজী ক্লাছৰ প্লেলিষ্ট সিৰিজটো মই আগবঢ়াই লৈ গৈ আছো আৰু আজিৰ এই সেশনটোত আমি এটা মিক্সড বেগ অফ কোৱেশ্চনছ চাবলৈ যাম So bulok session to start koru kebata questions আজি চাবলৈ আছে kebata বিভিন্ন ধৰণৰ question বিভিন্ন প্যাটাৰ্নৰ question আমি চাবলৈ গৈ আছো multiple question types আৰু গুটেই গিটাতে আপোনালোকক মই পাৰ্গত কৰোৱাই দিম যাতে আপোনালোকে এক্সাম টোৰ কাৰণে খুব সহজ ভাবে এই questions কেটাৰ concepts বোৰ বুজি আপোনালোকে questions কেটা ভালকে অ্যাটেম্প কৰি আনসাৰ্স বোৰ সলভ কৰিব পৰা হয় So bulok session to start কৰাৰ আগতে এবাৰ কৰিছো বৰ্তমান আপোনালোকৰ বাবে अवेलेबल থকা ইংৰাজীৰ অনলাইন batch কেটাৰ বিষয় যদি আপোনালোকে গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিছে দা AIM English batch আপোনালোকে জয়েন কৰা নাই যদি জয়েন কৰি লব এই ব্যাচটোত আপোনালোকে সকলো ক্লাसेस পাই যাব both live and recorded mode যত আপোনালোকে ইংৰাজীৰ যিমানখিনি পঢ়িবলগীয়া জানিবলগীয়া দৰকাৰী বস্তু আছে পৰীক্ষাৰ বাবে গুটেইখিনি আপোনালোকে এই ব্যাচটোতে পঢ়িব পাৰিব সুন্দৰকৈ সিস্টেমেটিককৈ আৰু ইয়াতে আপোনালোকে মক টেষ্ট আৰু বুকস গুটেইখিনি ই-বুকো ইয়াতো পাই যাব আৰু লগতে স্টাডি মেটেৰিয়েল আৰু প্ৰ্যাকটিস সেটস গুটেইখিনি এই ব্যাচটোৰ লগতে अवेलेबल আছে আৰু যদি আপোনালোকে এসএসসি বেংকিং ইনস্যুৰেন্স পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিছে তে আপোনালোকে জানে যে ইংলিশৰ কাৰণে আপোনালোকক এডভান্স লেভেল ইংলিশৰ প্ৰিপাৰেচন লগা হয় আৰু হেতু কাৰণে মই লৈছো দা ইংলিশ ফাউন্ডেশন ব্যাচ ফৰ অল এসএসসি বেংকিং এন্ড ইনস্যুৰেন্স এক্সাম এস্পিৰেন্টস আদাৰ 24/7 তকে বেটাৰ ৰিজাল্ট প্ৰুফ কৰা কোনো প্ল্যাটফৰ্ম নাই বেংকিং এসএসসিৰ ক্ষেত্ৰত আৰু আপোনালোকে হে কাৰণে যদি ইংলিশ টু ভালকৈ প্ৰিপেয়াৰ কৰিম বুলি ভাবিছে যাতে ইংলিশৰ কাৰণে আপোনালোকে পিছ পৰি ৰৈ নাযায় এই কেটা পৰীক্ষাত বেংক ইনস্যুৰেন্স আৰু এসএসসি পৰীক্ষাত তেতিয়া হলে আপোনালোকে এই পাৰফেক্ট প্ৰেপ ইংলিশ ফাউন্ডেশন ব্যাচটো জয়েন কৰক মাত্ৰ 1199 টকাত আপোনালোকে ব্যাচটো জয়েন কৰিব পাৰিব থ্ৰু দা Auto 24/7 এপ এপৰ লিংকটো ভিডিওৰ তল ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু আপোনালোকে মোৰ কোডটো জানে Y577 কোডটো ইউজ কৰিব পাৰিব Y577 এই কোডটো ইউজ কৰি ব্যাচ কেটা লোৱেষ্ট পসিবল প্ৰাইস আৰু হাইয়েষ্ট ভ্যালু জয়েন কৰিব পাৰিব প্ৰথম কোৱেশ্চন লৈকে আহিছো let us take a look at the questions today shut the door এটু সেন্টেন্স দিছে আৰু কৈছে যে change the voice of the sentence যেতিয়া আপোনালোকক এনেকুৱা কমান্ড বেস সেন্টেন্সেস দিব নহয় স্টুডেন্টস যেতিয়া সেন্টেন্সটো এনেকুৱা আপোনালোকে দেখিছে কমান্ড এটা আছে চাও এটো এটা কমান্ড হয় shut the door yes দুৱাৰখন বন্ধ কৰা it's a command so এনেকুৱা কমান্ড বা ডাইৰেকশন বেস যেতিয়া কথা এটা কয় ন সেন্টেন্সত মনত ৰাখিব command direction দিয়া বিধৰ সেন্টেন্স বিলাক আমি এবিলাকক কও ইম্পেৰেটিভ সেন্টেন্সেস বুলি আৰু ইম্পেৰেটিভ সেন্টেন্স যদি এটা দিছে আপোনাক মনত ৰাখিব হেতু সদায় আমি প্যাসিভ ভয়েসত লিখোতে let বুলি লিখো shut the door let the door be shut এনেকৈ লিখা হ'ব বুজি পাইছে so imperative sentences ৰ ক্ষেত্ৰত we always write the word let এই যে বহুত স্টুডেন্টছৰ কনফিউজন থাকে যে স্যাৰ ভয়েস চেঞ্জৰ কোৱেশ্চনত let কেতিয়া ইউজ হয় এই এনেকুৱা ইম্পেৰেটিভ সেন্টেন্স বিলাকত ইউজ হয় কমান্ড ডাইৰেকশন ঠিক আছে ইভেন ৰিকুৱেষ্টস ঠিক আছে আপুনি যদি ৰিকুৱেষ্টটো কৰিছে হেতু ইম্পেৰেটিভ সেন্টেন্সতে আহে ক্লিয়াৰ এনেকুৱা সিচুৱেচন আমি let বুলি লিখো shut the door let the door be shut so answer here is option C next to লৈকে গৈছো they will have completed the work by the time we get there এটু সেন্টেন্সটো কৈছো change the voice they will have completed the work ঠিক আছে so will have completed এটু will লিখিছে মানে এটু future tense ত আছে right আৰু have completed completed third degree লিখিছে ন completed main verb to third degree আছে so আমি কও পাৰো এটু perfect tense ত আছে future perfect tense ঠিক আছে they will have completed the work so this is in future perfect tense future perfect tense ত যদি দিয়া আছে voice change কোৱেশ্চনত tense change হ'ব কেতিয়াও নহয় voice change or question মন ৰাখিব there is no tense change voice change your question tense কেতিয়াও change নকৰো আমি so হে কাৰণে যদি tense change নহয় তেনে হলে মই চাব লাগিল যে মোৰ অপশনছ অফ ভিতৰটো কোড future perfect tense ত সেন্টেন্স টো দিয়া আছে ঠিক আছে so চাওক the work will have been completed এনেকে লিখিব পাৰো will have been completed কিন্তু will be completed বুলি যদি লিখি দিও এটো future simple future tense হৈ যায় এটো future perfect tense হৈ না থাকে so এটো অপশন ইয়াতে এলিমিনেট কৰি দিও অপশন C টো the work will have completed so কামটোৱে কিবা কমপ্লিট কৰিব নেকি কামটোকে কমপ্লিট কৰা যাব so the work will have completed নহয় the work will have been completed so option D টো এলিমিনেট কৰিব পাৰো right থাকিল option A আৰু B option A আৰু B ৰ বাকিখিনি চাওক
by the time we get there আৰু by the time we have got there মই future কথা কৈ থাকোতে কেলে got লিখিম past tense ত কেলে লিখিম got বুলি future tense ত কথাটো কৈ আছো will have been completed future tense তে by the time we get there no by the time we got বুলি কলে that is past tense so therefore a2 ভুল option b2 so থাকিল কি অকল option a that is the correct answer so they will have completed the work by the time we get there passive voice the work will have been completed by the time we get there clear next you should not offer meat to vegetarians you should not offer meat to vegetarians again voice change koribole koise so tense change nohoy jano you should not offer meat to vegetarians buli kole so ki likho sauk yate koise you should not offer meat so should be offered buli likhile sentence to meaning to bodli jabo so etu bhul option a to eliminate you should offer no meat acha to non vegetarians nohoy to yate vegetarians okhe dibo na lage buli koise so non vegetarians likhile sentence to meaning to bodli jay sentence b to kato vegetarians should not be offered meat ha hetu hobo pare vegetarians should not offer meat so vegetarians should not offer meat kwa nai vegetarians ok meat offer koribo na lage koise so option d to bhul answer to hobo option c vegetarians should not be offered meat clear next one the little boy asked the man the way to Athens the little boy asked the man the way to Athens সৰু লৰাটোৱে মানুহজনক এথেন্সলৈ কেনেকৈ যায় সেই ৰাস্তাটো বা পথটো সুধিলে so therefore আপুনি এটা বস্তু ভাবি চাওক sentence a to baru hobo pare answer to baki kita sentence to saw the way to Athens was asked by the man so manhu was asked by the man boli jodi kono tar mane manhu jone hudisile bachcha to question to nai hetu to kwa nai no sentence to koise bachcha to manhu jone hudise question so therefore sentence b meaning to bodli jay so hetu ami option to eliminate korim that is not correct the man has been asked edia sauk the little boy asked etu ase simple past tense thik ase ei gutei sentence to ase simple past tense মই কেলে has been asked লিখি পেলাই past perfect লৈকে লৈ যাও I will not change the tense because this is a voice change question so therefore etu bhul option c was being asked etu past continuous tense হৈ যায় again tense to change হৈ গৈছে and again we will not change the tense no so therefore d option to bhul so more answer to hobo lage a ठीक है the little boy asked the man the way to Athens the man was asked the way to Athens by the little boy simple past tense ode ase sentence to that is the correct answer clear voice change question of students tense to hodai check koribo jodi tense to change hua dekhise kunba to option he option to eliminate korok jodi tense to change hua nai te hetu answer hobo pare hetu option answer hobo pare given that baki sob thike ase sentence to meaning to change kori dia nai jodi main kotha asol question of dia sentence to hekhini jodi thike ase tetia hole that might be your correct answer so first things first tense change hoise neki hetu check koribo options keta and eliminate koribo jodi change hua dekhise you will be taken care of by me will be taken care of future koisu future tense will be taken care so will being likhile etu continuous hoy jay continuous ot na lage taking likhile continuous hobo no hobo I will take care of you or I would take care of you kuntu correct would ko ami past tense ot will is changed to would when we change from future tense to past tense yate ma past tense ot kobo khuja nai ma future tense ot kobo khuisu tense change nokora koi so I will take care of you that is the correct answer you will be taken care of by me I will take care of you that is the passive voice and active voice clear next rearrangement of question eta sauk muk ekdom potapot solve kori diok sobe etu karon apnaloge etilage class number 7 ahi paise of the series right ta mane itimodhe already yar agor 6 ta class to apnaloge saise so etialeke rearrangement of question aru ma bujabole eku na apnaloge pura bhalke janibo lage je Shubham sir jodi rearrangement of question solve koribole dise teo kuntu process ot koribole amak guide korise aru hetu process ot আমি কৰিছো না হেতু নিজে চাওক আৰু সেই প্ৰসেছটোতে সলভ কৰি মোক আনসাৰটো উলিয়াই দিয়ক বেলেগ প্ৰসেছ প্ৰেক্টিস কৰি নাথাকিব আপোনালোকৰ এক্সামত নহলে টাইম নষ্ট হ'ব এইবিলাক কোৱেশ্চন আৰু একিউৰেচিও কম্প্ৰমাইজ হৈ যাব মই দিয়া প্ৰসেছটোতে কৰক সলভ কৰা প্ৰেক্টিস কৰক আৰু আপুনি দেখিব আপোনাৰ ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন কেতিয়াও ভুল নহয় টাইমও বেছি নালাগে কি হ'ব আনসাৰটো কক यस জগদীশ ডি ওকে আৰটিপিএছকিউ আচ্ছা আনসাৰটো উলাবলৈ হলে কি হ'ব পাৰে
Everyone going for D. চাওক sentence P R S T এইকেইটা আমাক ওপেনিঙত দিয়া আছে P পৰা ষ্টাৰ্ট কৰিব পাৰি against hate member এনেকে সেন্টেন্স এটা ষ্টাৰ্ট কৰিব পাৰি কেতিয়াও নোৱাৰি সো P পৰা ষ্টাৰ্ট কৰাটো পসিবল নহয় সো অপচন C টো ভুল ঠিক আছে নোটিং দ্যাট দে আৰ নট এনেকে ডাইৰেক্টলি ষ্টাৰ্ট কৰিব পাৰি নাই আসলে হেতু পাৰি কিন্তু ইয়াতে কিউ অপচনৰ পৰা ষ্টাৰ্ট কৰা একো দিয়াই নাই সো মই হেতু চাব দৰকাৰ নাই টু প্ৰডিউস ফৰ্মাৰ এনেকে টু প্ৰডিউস ফৰ্মাৰ জেএনইউ ষ্টুডেন্ট এনেকে ষ্টাৰ্ট কৰে নেকি জেনাৰেলি নকৰে সো আমি এটো কাটি দিব পাৰো অপচন এ টু টি পৰা ষ্টাৰ্ট কৰাটো ঠিক নহব Can we start from sentence S? Delhi riots last year, comma, in fetters and handcuffs, comma. This is not a good opening statement. Mon question to kobat mazod ahibo pare, but starting or oha sentence nohoy etu. So sentence S or pro start kori labne. So option B to katok. No replacement is required. Ko pailu heten judi hai gute to sequence of thakile heten replacement or dokar ase rearrangement or dokar so replacement nohole. So option E to katok. Etu nohoy answer. So D to thakigol. So opening statement or basis hote I can figure out je mor answer to hobo lage option D RTPSQ. ঠিক আছে বুজি পালে সো এনেকে আমি আনসারটো সলভ কৰিম এলিমিনেট কৰি পেলাই আমি গোটেই বস্তুটো পঢ়ি নিজে ৰিএৰেঞ্জ কৰি এটা সেন্টেন্স বনাব ট্ৰাই কৰি নাথাকো ওকে দ্যাট ইজ দ্য স্মার্ট থিং টু ডু সো হেকাৰণে মই এটো প্ৰসেসতে কৰা এটো প্ৰসেসতে কৰিব অলৰাইট A Delhi court has dismissed a petition filed by authorities to produce former JNU student Umar Khalid and united against hate member Khalid Safi arrested in connection with the Northeast Delhi riots last year in fetters and handcuffs, noting that they are not previous convicts nor gangsters. Clear? That is the entire sentence. ठीक है? Next one. UV भाई आपको क्या लगता है मैं कॉल करता हूं क्या आपको UV भाई मेरा काम है पढ़ाना ठीक है मैं पढ़ाता हूँ YouTube पे ऑनलाइन बैचेस में ऑफलाइन सेंटर पे अभी मैं पूरा का पूरा अड्डा 24/7 तो हूँ नहीं है ना मैं एक रेगुलर सा इंसान हूँ जिसका काम है इंग्लिश पढ़ाना राइट सो आप जो कंप्लेन यहाँ पे लिख रहे हो ना लंबा सा कि क्या लिखा आपने मैं पढ़ के सुना देता हूँ सबको ठीक है गुरुजी आपके अड्डा 24/7 वाले कॉल करके बहुत परेशान करते हैं कुछ करिए वरना बात कोर्ट तक पहुंच जाएगी टेक दिस एज अ वार्निंग रादर देन गुड इवनिंग डू यू अंडरस्टैंड हाउ इमेच्योर इट साउंड्स यूवी डू यू अंडरस्टैंड हाउ इमेच्योर इट साउंड्स समझ में आ रही है आपको बात कितना इमेच्योर सुन रहे हो आप समझ में आ रही है आपको समझ में आ रहा है कितना इमेच्योर सुन रहा है आपका ये बात आप आके मुझे बोल रहे हो ये चीज एंड यू आर टेलिंग मी टेक दिस एज अ वार्निंग रादर देन गुड इवनिंग भाई बादाम बादाम खाया करो और थोड़ा रेस्पेक्ट वगैरह सीख के आ जाओ फिर आना मेरे क्लास में ठीक है अभी आपके बचपन के दांत गिरे हुए नहीं है ना निकले नहीं अभी से मुंह के अंदर से वो बचपन के दांत और बड़े बड़े शब्द लिखना शुरू कर दिया आप लोगों ने क्लास में आके गाखीर दांत केटा खरा নাই लेक्चर की শুনিবা মানুহৰ Take a look at this question everybody historians consider India's begun sometime between ऐसे देख लो यहाँ पे देखो बहुत easy है ना between बोला है sometime between see 1848 and 1885 This is the period जिस पे हम between बोल सकते हैं ना एटुट आमी between को पारो between 1848 and 1885 so obviously आमी Q पिছত S लिखा तो ভাল होबो Q and S is a mandatory pair यहाँ पे है ना so Q and S is a mandatory pair যদি হয় ইয়াতে নাই ইয়াতে আছে ইয়াতে নাই so I can estimate যে এটুৱে answer হবো লাগে এবাৰ এটু মতে পঢ়ি চাই দিও PRQS কে historians consider India's modern age to have begun sometime between 1848 and 1885 है ना that is the answer ठीक है clear ठीक है वरना बात कोर्ट तक पहुंच जाएगी अगर क्लियर नहीं है ठीक है take this as a warning rather than good evening everybody भाई चलो ये वाला देखो भाई आपको किसी कंपनी से किसी ब्रांड से कहीं से कॉल आ रहा है आपको नहीं उठाना है मत उठाओ ब्लॉक कर दो नंबर यार
मोबाइल में ऑप्शन, आपके उंगलियों पे है ऑप्शन। आपने इतना मेहनत लगाया, आप मेरे क्लास के लिए रुके, आप आके मेरे क्लास में क्लास देखते हुए क्लास के बीच पढ़ाई छोड़ के आप ये अड्डा 24/7 को जो आपको बोलना है, जो आप अड्डा 24/7 का ऑफिशियल मेल है वहां पे लिख सकते हो, वो आके अड्डा 24/7 के एक एम्प्लॉय को बोल रहे हो। मैं क्या करूँ? आई एम नॉट इवन रिलेटेड विद द कॉलिंग एस्पेक्ट ऑफ अड्डा 24/7। मेरा काम है पढ़ाना। मुझे सैलरी मिलता है पढ़ाने का। भाई कहाँ पे क्या बकना होता है, क्या बोलना होता है, कुछ अक्ल है कि नहीं आप लोगों को? रीअरेंज द फॉलोइंग फ्रेजेस, बताओ কেনেকে রিঅ্যারেঞ্জ কৰিম আমি এইটো? He was nervous and, এইটো এটা খুব ভাল word, no? This is a conjunction. See, certain words will help you a lot. Pronouns, conjunctions, these are very good to identify. ঠিক আছে? जैसे कि देखो, आपको pronoun मिलेगा, आपने যদি pronoun এটা পাইছে, তাৰ মানে pronounটোৰ আগত কিবা এটা বস্তুৰ নাম লিখা গৈছে, কিবা এটা বস্তুক যদি its বুলি ৰেফাৰ কৰিছে, বা their বুলি যদি ৰেফাৰ কৰিছে, বা his her এনেকে যদি কিবা লিখা আছে, তাৰ মানে ইয়াৰ আগত কাৰোবাৰ নাম লিখা থাকিব পাৰে। সেইটো ক্লু এটা বহুত ভাল আপোনালোকে mandatory pair ওলাবলে। Pronouns are very good for identifying mandatory pairs. Conjunctions very good for identifying mandatory pairs, because see, and কৈ পেলাই কেইটা মানে জায়গা আছে যলৈকে আপুনি যাব পাৰিব। And when ক'ব পাৰি, and what to do, and did not know. See, he was nervous and, see, he was nervous and কৈ পেলাই ক'লৈকে যাওঁ? And he was nervous and what to do to লিখিব নোৱাৰো, so Q পৰা S যাব নোৱাৰি কোনো পধ্যে, so ইয়াতে দিয়া আছে Q and S, এই গোটেই অপশনটোৱে ভুল তাৰ মানে, right? He was nervous and he did not know, হেনেকে ক'ব, he was nervous and did not know, either I can go from Q to P, or he was nervous and when he heard the hue, এইটো ক'ব পাৰো, so either I can go from Q to R. এতিয়া দুটা অপশনত Q আৰু P দিয়া আছে, এটা অপশনত Q আৰু R দিয়া আছে, সেইটো এটা বস্তু, ঠিক আছে? আৰু এটা বস্তু চাওক, সেন্টেন্স টু স্টার্ট কেনেকে কৰো হেটো চাই লওক। ওপেনিং স্টেটমেন্ট, shall we go from R, S or P? did not know বুলি তো স্টার্ট কৰিব নোৱাৰোৱে, সো সেন্টেন্স P পৰা স্টার্ট কৰিব নোৱাৰি, সো অপশন ডি টো এলিমিনেট কৰক, থাকি গল আপোনাৰ অপশন এ আৰু অপশন সি, ন? can we end a sentence on sentence R or sentence S? what to do, full stop দিব পাৰি, পাৰি, নোৱাৰা নহয়। when he heard the hue and cry at midnight, তাতো ফুল ষ্টপ দিব পাৰি, so that is fine, দুইটাই আসলে এন্ডিং স্টেটমেন্ট হ'ব পাৰে। বাট এটা কথাটো হ'ল, কিউ পি যে লিখিলো মই, কিউ পি টো গম পালো এইটো মোৰ মেন্ডেটৰী পেয়াৰটো, কাৰণ ৰৈ যোৱা অপশন দুইটাতে কিউ পি আছে, কিউ আৰ নাই। সো এতিয়া মই কিউ পি এছ লিখাটো বেটাৰ হ'ব নে কিউ পি আৰ লিখাটো বেটাৰ হ'ব, এইটো চাব, কাৰণ এই ৰৈ যোৱা অপশনছ কেইটাত এই দুটা অপশন আছে, কিউ পি এছ আৰু কিউ পি আৰ। সো লেটস ৰিড দিছ। when he was nervous and did not know what to do, ঠিক আছে? that is one, QPS হলে হেনেকুৱা হয় সেন্টেন্সটো। আৰু যদি QPR লিখো, he was nervous and did not know when he heard the hue and cry at midnight, কোনটো বেটাৰ শুনিছে? obviously QPS টো বেটাৰ, এটা ফ্লোত গৈছে গোটেই বস্তুটো, সো মই এইটো অপশন এলিমিনেট কৰি দিব পাৰো, অপশন সি টো, এন্ড মোৰ তাতে ৰৈ যায় অপশন এ, ঠিক আছে? সো RQPS, অলৰাইট। when he heard the hue and cry at midnight, he was nervous and did not know what to do. Clear? That is the answer. Next one. Sentence 1 and sentence 6 দিয়া আছে, তাৰ মানে opening and closing statement কেইটা দিয়া আছে, starting and finishing sentences কেইটা দিয়া আছে, ঠিক আছে? আমি arrange কৰিব লাগে কি? we need to arrange the four sentences given in between, PQRS, সেইকেইটা হে arrange কৰিব লাগে। so how do we arrange this? बताओ यहाँ पे क्या लिखोगे? Sentence 1 and sentence 6 are there, PQRS, इसको rearrange करो।
Nikla answer. See, smoke oozed up between the planks এনেকে start কৰিছো and then where can we go? ইয়াতে আমি sequence চাও না বস্তুটো next কলৈকে যাব পাৰো last sentence লিখা আগতে কলৈকে যাব পাৰো কিবা mandatory pair ওলাব পাৰে নেকি mandatory pair ওলাবলৈ কিবা যদি scope আছে হেতুও চাও C. Jagadish has gone for C. That is RSPQ. C. প্ৰথম বস্তুটো আমি এটো চাব পাৰো ন যে এটা ফায়াৰৰ কথা কৈছে there was a fire on board ঠিক আছে so fire থকাইহে flames broke out here and there নহলে তো আমি fire নহলে এটো বস্তু নহয় so R লিখাৰ পিছত S আহিব লাগে S should not come before R হেনা S should come after sentence R. So ইয়াতে SR, S to আগত আহি গল R. So এটো নহব, ইয়াতো SR লিখি দিলে, এটো নহব, ইয়াতো SR লিখি দিছে, এটো নহব. Answer has to be option C. ठीक है? समझे? कैसे आंसर निकलेगा? There was a fire. पहले स्टोरी के हिसाब से अगर बोल रहे हो, स्टोरी टेलिंग और निচিনা के যদি কৈ আছে, এস্টাবলিশ তো কৰক কি হৈছে তাৰ পিছত তাৰ এফেক্টটো ক কজ এন্ড এফেক্টত কম ন কথাবোৰ এফেক্টটো কৈ কজ কব না যা so basically there was a fire on board flames broke out here and there তেনেকে কলে better হয় ঠিক আছে so RSPQ কে পঢ়ো smoke oozed up between the planks everyone now knew there was a fire on board flames broke out here and there passengers were told to be ready to quit the ship the rising gale fanned the smoldering fire most people bore the shock bravely ঠিক আছে এইটো সিকোয়েন্সত যাব গুটে বস্তুটো all right next one single use plastic refers to the entire class of items that are used once and then dash off কি লিখো thought of excluded of abandoned of disposed of single use plastic refers to the entire class of items that are used once and then dash off কি লিখিম See, single use plastics বুলি কৈছে হেবোৰ আইটেম যোনবোৰ এবাৰ ইউজ কৰে আৰু তাৰ পিছত পেলাই দিয়া হয় এইবিলাক আৰু তাৰ পিছত ইউজ নহয় সো তাৰ মানে single use plastics refers to the entire class of items that are used once and then পেলাই দিয়া মানে কি dispose কৰা disposed of ঠিক है so D is the correct answer यहाँ पे ठीक है ना next one it will make a bad economic situation marginally dash and perhaps even create a black market in certain articles situation to বুজি চাওক সেন্টেন্সটো হা fill in the blanks but one of the most important things that you need to do is understand the situation that is being described in the sentence situation to কি description দিছে হেতু যদি বুজি পায় ন আপুনি এনেকুৱা কোৱেশ্চনছ বিলাক ইজিলি সলভ কৰিব পাৰিব কিন্তু আপুনি যদি দৌৰাদৌৰিকে জাস্ট ABCD অপশনছ কেটা খুচুৰি ফুৰে আপোনাৰ choice of word এটা বিচাৰিবলে without understanding what the context of the sentence is আপোনাৰ আনসাৰটো ভুল হোৱাৰ chances বহুত বেছি হ'ব ঠিক আছে bad economic situation বুলি কৈছে situation to তাৰ মানে already bad ha a bad economic situation marginally কি কৰিব and perhaps even create emphasis দিছে যে এটো তো bad already হয় তাৰ ওপৰত আৰু black market এখনো বনি যাব পাৰে বেলেগ কিছুমান আৰ্টিকেলছৰ সো তাৰ মানে already বেয়া পৰিস্থিতি এটা black market এখন বন্ধ কি ভাল কথা নেকি black market মানে কি বস্তুবিলাক এক্সট্ৰা দামত বিক্ৰী কৰিব বেছি দামত বিক্ৰী হ'ব সো এটো বেয়াহে হয় কথাটো তাৰ মানে already bad তাতকে আৰু এটা বেয়া হ'বলে বাকি আছে এটো আৰু probability আছে তাৰ মানে কি বেডৰ পৰা ভালৰ পিনে গৈছে না বেডৰ পৰা আৰু বেয়াৰ পিনে গৈ আছে it is going from bad to worse no so আমি marginally worse লিখাটো better বুজি পালে understood situation to বুজি পালে answer to ওলাই যায় easily নহলে ভাবি থাকিব marginally কি লিখিব পাৰি good worse better ঠিক আছে next one India's problem is not the paucity of traffic rules and regulations but a general dash for them paucity মানে lack ঠিক আছে এটা বস্তু যেটা নাটনি বা অভাৱ থাকে তো paucity বুলি কয়
So ইয়াতে এইটো কৈছে যে ইণ্ডিয়াৰ প্ৰবলেমটো এইটো নহয় যে ট্ৰেফিকৰ ৰুলছ বা ৰেগুলেশ্যনছৰ পৰা তাৰমানে ট্ৰেফিকৰ নিয়ম কানুনৰ কিবা অভাৱ আছে এনেকা নহয় যে নিয়ম কানুন নাই আছে there are rules and regulations in place but the problem is a general dash for them general কি সাধাৰণভাৱে মানুহে তাৰমানে ট্ৰেফিক ৰুল বিলাক কি কৰে insistence absence allocation disregard কি হ'ব कौन सा वाला सही रहेगा यहाँ पे Yes, Parishmita, Arnab, Jagadish, Himashri, Pahi, Rimjim, Midlin, কি হ'ব answer? Rupak, Pranati, কি হ'ব answer? A নহয়, ঠিক আছে, Jagadish, A नहीं होगा यहाँ पे answer. Answer হ'ব disregard. ঠিক আছে, those of you who are watching this class recorded, পাৰিছে নে? Answer টো correctly solve কৰিব. A general disregard for them. ঠিক আছে, তাৰমানে India's problem to it's not a lack of traffic rules and regulations. Problem is that there is a general disregard for these rules. মানুহে rules and regulations বোৰ থাকিলেও না মানে বুজি পালে সেই বস্তুটো কৈ আছে আৰু নমনাটো কি বস্তু এটা বুলে আপোনাক মানিবলৈ গৈছে আপুনি মানা নাই বুলে তাৰমানে আপুনি বস্তুটো disregard কৰিছে you are not regarding it you are not acknowledging it you are disregarding it ঠিক আছে আপুনি সেই বস্তুটোৰ লগত সেই বস্তুটোক তাৰমানে due sincerity খিনি দেখুৱা নাই you are insincere towards it হেতু কোৱা হয় disregard কৰা clear ঠিক আছে next one মানে সেনেসটো এটো কলে যে ইন্ডিয়া ট্রাফিক রুলস আছে কিন্তু মানুহে গুৰুত্ব নিদিয়ে ট্রাফিক রুলস বোৰ দ্যাট ইজ দ্য প্রবলেম দ্য মেকং ইজ অলসো হোম ড্যাশ দ্য ওয়ার্ল্ডস লার্জেস্ট ক্যাটফিশ মেকং তো এটা নদী সো দ্য মেকং ইজ অলসো হোম ড্যাশ দ্য ওয়ার্ল্ডস লার্জেস্ট ক্যাটফিশ কি লিখিম ইজ হোম ফর হোম ইন হোম টু হোম উইদিন একদম সিম্পল কোয়েশ্চন হয় কি হ'ব আনসারটো Parishmita in লিখিব ইয়াতে তাৰমানে কি ক'ব বিচাৰিছে সেন্টেন্সটো বুজক যে মেকং নদীটো পৃথিৱীৰ আটাইতকৈ ডাঙৰ যোনটো ক্যাটফিশ আছে আটাইতকৈ ডাঙৰ ক্যাটফিশৰ প্ৰজাতি আছে তাৰো ঘৰ হয় হেতু ঠিক আছে সো এনেকুৱাকৈ আমি যেতিয়া ক'ব খুজো ন আমি ইট ইজ হোম টু বুলি কওঁ মনত ৰাখিব যেনেকে কাজিৰঙা ইজ হোম টু দ্য ইণ্ডিয়ান ওৱান হৰ্ন ৰাইনোচৰাছ ৰাইট Indian one horn rhinoceros to তাত পোৱা যায় তাৰ মানে সো কাজিৰঙাখন তাৰ কাৰণে এটা ঘৰ it is home to this particular creature home to বুলি কয় home for নহয় ঠিক আছে মনত থাকিব সো আমি এনেকৈ লিখিম যে the Mekong is also home to the world's largest catfish ঠিক আছে the Sundarban is home to the Royal Bengal tiger হেনে ক'ব পাৰো home to বুলি কোৱা যায় এটা প্ৰাণীৰ কাৰণে এটা জায়গা যদি তাৰ বাসস্থান হয় আমি হেতু it is home to this particular creature হেনেকে কয় sentence structure হেতু হয় clear remember this next one are you looking forward dash akhil again are you looking forward seeing to see to be seeing to seeing কি লিখিম कैसे लिखोगे looking forward to see looking forward to seeing क्या लिखोगे Midland correct. See, যেতিয়া আপুনি এনেকে কয় ন I am looking forward to বা are you looking forward to question অটো যদি হুধে আমি এনেকে কওঁ are you looking forward to seeing him again I am looking forward to meeting you again হেনেকে কোৱা হয় ঠিক আছে আমি হেনে ধৰণে কওঁ understood we do not write I am looking forward to see হেনেকে নকওঁ I am looking forward to seeing you again হেনেকে কোৱা হয় clear So here the answer is option D. A structures বোৰ মনত ৰাখিব ট্ৰাই কৰিব আৰু ক্লাছত শিকোৱাই দি গৈ আছো এবিলা কমনলি এক্সামত হুদা স্ট্ৰাকচাৰছ হয় সেন্টেন্সৰ স্ট্ৰাকচাৰছৰ বেসিছত হুদি আছে এইটা কোৱেশ্চন ফিল ইন দ্য ব্ল্যাঙ্ক হিচাপে দিছে হয় কোৱেশ্চনটো বাট
the question is actually based on the structure apuni etu jane nai saise looking forward to seeing etu je ekhar kotha eneke je likhe looking forward to see buli je nilikhe etu jane nai ei bostu bilak test kori ase home to buli je likhe it is home to heneke je likhe it is home for home with heneke nilikhe je এই preposition or usage to জানে না এই বস্তু বিলাক টেস্ট কৰি আছে ঠিক আছে সো আপোনাৰ ইংৰাজী এই ফ্ৰেজেস বিলাকৰ আইডিয়া আছে নে নাই যোনবিলাক ফিক্সড কিছুমান ফ্ৰেজেস আছে যে ইয়াক এনেকৈ লিখা যায় হেতু জানে নাই চাইছে আৰু সেই কাৰণে মই তেনেকাবোৰ আপোনাক শিকাই দি গৈ আছো ইয়াতে সো মই কৈ দিউতে জাস্ট আনসাৰটো কাৰেক্ট হ'ল না হেতু চাই নথবা আপোনাৰ আনসাৰটো ভুল হলেও কথা নাই কাৰণ এটো ক্লাস হয় ক্লাছত ভুল কৰক ক্লাছটো লৈছোৱে যাতে ইয়াতে ভুল কৰি ঠেকি মেলি শিকিব পাৰে বাট বস্তুটো শিকি লোৱাটো দৰকাৰী এক্সামত গৈ যাতে তাতো ঠেকা খাই থাকিব লগিয়া নহয় ৰাইট সো এই স্ট্ৰাকচাৰছ বোৰ যে শিকাই দিছো you need to remember this you need to remember all of these ঠিক আছে you need to memorize these আৰু memorize কৰিবলে অকল ৰাত্তা মাৰি থলে নহব বস্তুটো বুজি লৈ মনত ৰাখিব তেতিয়াহে মনত থাকিব okay next he dashed a lot of letters yesterday কি লিখিম tense based question হয় এটো যদি ধৰিব পাৰা নাই it's a tense based question tense or basis ধৰিছে had written লিখিলে past perfect হৈ যাব had been writing লিখিলে past perfect continuous হৈ যাব wrote লিখিলে simple past tense has written লিখিলে present perfect tense so yesterday বুলি কৈছে কি লিখিম সো ইয়াতে আপোনাৰ কোনো ধৰণৰ সিকোয়েন্স অফ এক্টিভিটিজ কোৱা নাই ন মাল্টিপল এক্টিভিটিজৰ কথা কোৱা নাই এটা অ্যাকশন কৈছে যে চিঠি লিখিলে কেতিয়া লিখিলে যোৱাকালি লিখিলে সো সিম্পল past tense single action performed in the past he wrote a lot of letters yesterday simple এবাৰতে কৈ দিও ঠিক আছে বুজি পাইছে understood next one unobtrusive correct synonym to lage যদি আমাক sequence of actions কল হয় আগৰ কোৱেশ্চনটো তেতিয়া মই গলু হেতেন perfect tense লৈকে perfect tense generally use কৰা হয় যদি মই দুটা actionৰ কথা কও step 1 step 2 তেনেকে যদি দুটা actionৰ কথা কও তেতিয়া মই generally perfect tense use কৰিম বাট মই যদি অকল এটা actionৰ কথা কৈছো যে pastত এটা action হল তেওঁ চিঠি লিখিলে বহুত কিখন যোৱাকালি this is simple past tense ইয়াতে আমি simple tense তে লিখিম ইয়াতে আমি perfect tense use কৰি নাথাকো এনেকুৱা sequence based sentence ৰ কথা লিখিলে হে বা sequence based sentence লিখিলে হে মই perfect tense use কৰো বুজি পালে tense ৰ এই rules কেটা জনাটো দৰকাৰী unobtrusive choose the correct synonym যদি আপোনালোকে tense ৰ rules বিলাক ভালকে নাজানে আমাৰ এই চেনেলটোতে আদা 24/7 নটিছৰ চেনেলটোতে এবাৰ সাৰ্চ কৰি চাব all 12 tenses by শুভম স্যাৰ বুলি আপুনি তাতে পাই যাব এটা ভিডিও 2 আৱাৰ্ছৰ মই গুটেই টেন্সেস স্টাৰ্টিং টু এন্ডিং লৈকে গুটেই ইংলিশৰ যিমান 12টা টেন্সেস আছে গুটেইখিনি কোনটো কেতিয়া ইউজ হয় কোনটো কেনেকৈ লিখিব লাগে কেনেকৈ আইডেন্টিফাই কৰিব লাগে এক্সাম্পল সেন্টেন্সেস গুটেই ডিসকাস কৰা আছে যাতে আপোনালোকে টেন্সৰ কনসেপ্টটো উইদিন 2 আৱাৰ্ছ গুটেই টেন্সেসখিনি ভালকে বুজি পাই যায় সো এই ভিডিওটো চাব পাৰিব আপোনালোকে ঠিক আছে এই ভিডিওটো চাই লওক এক্সামৰ আগতে ক্লিয়াৰ কৰি লব ডাউটছবোৰ তাৰ পৰা সো আপোনালোকৰ কামত আহি যাব বস্তুটো অলৰাইট unobtrusive choose the correct synonym obtrusive মানে কি যোনটো বস্তুৱে বাধা দিয়ে unobtrusive মানে কি হ'ব যোনটো বস্তুৱে বাধা নিদিয়ে সো propitiate erroneous subdued capitulate এইকেইটা শব্দৰ ভিতৰত correct synonym টো কি হ'ব unobtrusive বুলি যদি কও এইকেইটা অপচনছ দিয়া আছে আমাক সো আমি এইকেইটা অপচনছৰ ভিতৰতে ভাবিব লাগিব what will be the correct synonym बताओ A C D বেলেগ আনসারস আহি আছে সো সি unobtrusive বুলি যদি কৈছো যোনটো বস্তু obtrusive নহয় বাধাৰ সৃষ্টি কৰা নাই যোনটো বস্তুৱে বাধাৰ সৃষ্টি কৰে হি কি কৰে হি গুটে attentionটো লৈ লয় যে ও এটো বস্তু এটা obstacle পৰিছে আমাৰ সন্মুখত ইয়াক কেনেকে এতিয়া ইয়াক আতৰাও how do we deal with this so something which acts as an obstacle draws a lot of attention but something which is unobtrusive it does not draw much attention হি বহুত ধ্যান আকৰ্ষিত কৰি লৈ না যায় আপোনাৰ so unobtrusive বস্তুটো generally খুব subtle হৈ থাকে বস্তুটো হি কেতিয়াও attention attract নকৰে right so therefore what we can do is we can go for the word subdued as a synonym কাৰণ unobtrusive হি বাধাৰ সৃষ্টি কৰা নাই হি কোনো ধৰণৰ attention draw কৰিব ট্ৰাই কৰা নাই it is subtle it is subdued ঠিক আছে so C is the best answer here understood clear that is the correct answer next one lexicon এটো টাইম টু টাইম আপোনালোক এই ওয়ার্ডটো পঢ়াই থাকো lexicon কি হয় এটো মিনিং টু মোক কক
synonym শুনিছে so আপুনি directly meaning টোতে ক'ব পাৰে collection of puzzles pronunciation dictionary treatise কোনটো correct হ'ব dictionary C everybody confirm yes those of you going for dictionary correct lexicon ma পঢ়াইছো ন lexicon মানে a collection of words হয় না so dictionary টো তাতে সবতকে ভালকে ফিট হয় যেতিয়া আপোনাৰ your lexicon বুলি মই কব পাৰো your lexicon তাৰ মানে আপুনি যিমানবোৰ শব্দ জানে আজিলৈকে যিমানবোৰ শব্দ শিকিছে that is your lexicon your তাৰ মানে word bank dictionary এখনত কি কৰে it's a collection of words it's a lexicon of words বুলি কোৱা হয় it's a collection of words lexicon মানে হৈছে collection of words ঠিক আছে so dictionary টো ভালকে ফিট হয় হেতু সেন্সত right next ostentatious ostentatious or সমাৰ্থক শব্দ হদিছে showy tasteful quick আৰু sudden কোনটো correct হ'ব an ostentatious display of power হেনেকে যদি ক তাৰ মানে কি বুজাইছো ostentatious বুলি কৈ কি বুজালো an ostentatious display of power তাৰ মানে এনেকুৱা এটা display যোনটো দি আমি মানুহক আকৰ্ষিত কৰিব বিচাৰিছো বা মানুহৰ মাইণ্ডত এটা ইমপ্ৰেছন এৰিব বিচাৰিছো ঠিক আছে ostentatious trying to show off ঠিক আছে এই বস্তুটো কোৱা হয় ক্লিয়াৰ এই যে ৰিসেন্ট টাইমছত not too long ago আম্বানী হতৰ ফ্যামিলিত বিয়া গল এনেও পাতিব পাৰিলে হেতেন বিয়াখন কিন্তু জিমান পৃথিৱীৰ সেলিব্ৰিটিজ আছে সবকে মাটি এটা স্পেক্টাকল এটা কৰি পেলাই বিয়াখন পাতিছে it was an ostentatious display of wealth and influence হেনেকে ক'ব পাৰি যে শো কৰিছে অলপমান যে let's show the world আমাৰ কিমান wealth আছে আমাৰ কিমান influence আছে in the industry right so হে বস্তুটো so ostentatious মানে খুব মানুহক দেখায় flash কৰি বা showy way ঠিক আছে to parade to show off to be ostentatious these are all synonyms ঠিক আছে clear next one lacuna lacuna শব্দটোৰ সমাৰ্থক শব্দ বিচাৰিছে hiatus apathy misfortune আৰু languor এইকেইটা words দিয়া আছে অলপ difficulty ৰাখিছো আজি মই vocabulary questions কেইটা কাৰণ আছে হেতুত because অলপ আপোনালোকক comfort zone ওপৰত থেৰিব লগিয়া হৈছে এতিয়া লাহে লাহে exam টোৰ আমি যিমান ওচৰলে যাম ন অলপ মই এটো পিৰিয়ডত আপোনালোকক পুশ কৰিম অলপ difficult বস্তু পিনে আকৌ মই আপোনালোকক examত ঠিক আগে আগে অলপ টোন ডাউন কৰাই পেলাই আপোনালোক ঠিক এক্সামৰ লেভেলতে লৈ আনি দিম যাতে আপোনালোকে বাই দ্য টাইম এক্সামত বহিবলৈ হয় এনেকুৱা হয় ফাউন্ডেশনাল বস্তু গুটেখিনি জানে এডভান্স লেভেল বস্তুও ট্যাকেল কৰি পাইছে এক্সামৰ এক্সাক্ট লেভেলটো কোৱেশ্চনছৰ প্ৰেক্টিস কৰিছে যাতে বাই দ্য টাইম এক্সামত গৈ বহে আপোনাৰ এনেকুৱা হ'ব যে মই ফাউন্ডেশনাল বস্তু গুটেখিনি জানো এক্সামৰ লেভেলৰ কোৱেশ্চন কিন্তু জানো আৰু তাতকে এক্সট্ৰাও জানো মই এডভান্সও জানো সো এক্সামটো আপোনাৰ কমফৰ্টেবল লাগিব অকল যদি এক্সামৰ লেভেলতে প্ৰিপেয়াৰ কৰি যাও আৰু এক্সামত যদি অলপ কিবা এটা বস্তু ডিফিকাল্ট হৈছে তে গুটে এক্সামটো ডিফিকাল্ট যেন লাগে কিন্তু এক্সামৰ ডিফিকাল্টিতকে অলপ আগবাঢ়ি গৈ যদি প্ৰিপেয়াৰ কৰি থৈ দিও ন এক্সামটো ইজি লাগে এক্সামটো ইজিলি ক্ৰ্যাক হৈ যায় সো এই বস্তুটো ঠিক আছে lacuna বুলি কলে আমাক কি কৈছে synonym সমাৰ্থক শব্দ সো কোনটো হ'ব synonymous word ইয়াতে बताओ lacuna synonymous word কি হ'ব lacuna মানে হয় কি it is a void empty space হেতুক lacuna বুলি কও so what could be a synonym synonym এটা আমি ক'ব পাৰো ইয়াতে দিয়া অপচনস কিটাৰ পৰা hiatus মানে যেতিয়া এটা ধৰিলক মিউজিক ব্যান্ড এটা ব্ৰেক এটা লৈছে বুলে মাজতে কে বছৰমান বুলে সিনত নাই মিউজিক একো নতুন মিউজিক ৰিলিজ কৰা নাই একো নাই they have taken a hiatus মানে they have taken a break হেতু কোৱা হয় hiatus তাৰ মানে ভাবি চাও এটা প্ৰজেক্ট এটা বা মিউজিক প্ৰজেক্ট এটা বুলে আপোনাৰ 2015 চনত ষ্টাৰ্ট হৈছিলে till 2022 they were very active বহুত actively music কৰি আছিল তাৰ পিছত বুলে 2022 ৰ পৰা এতিয়ালৈকে 2025 লৈকে তেওঁলোক একো এক্টিভিটি নাই নতুন মিউজিক একো ওলোৱা নাই শোজ কৰা নাই
এই পিৰিয়ডটো তেওঁলোকৰ হাইটেষ্ট পিৰিয়ড তাৰমানে এইখিনি পিৰিয়ডত তেওঁলোকৰ একো কৰা নাই এইটো এটা ভয়েড এইটো এটা ব্ৰেক এইটো এটা গ্যাপ লৈ লৈছে এই গ্যাপ ভয়েড এইবিলাককে আমি লেকুনা বুলিও কওঁ সো লেকুনা এণ্ড হাইটেষ্ট ইন দ্যাট সেন্স দে আৰ সিনোনিমাস বুজি পালে আনসু ইয়েস গ্যাপ বা ব্ৰেক বুলি ক'ব পাৰি ঠিক আছে জগদীশ ৰিকুৱেষ্ট স্যাৰ অল অপশন ৱৰ্ড মিনিং আচ্ছা হা ৰুকো আমি 22 কৰিলো জগদীশ তাৰ পিছত মই গুটেকিটা ৱৰ্ডছ ডিসকাস কৰি দিছো ঠিক আছে নাম্বাৰ 22 এবাৰ চাই লওক এটো এটা আমাক কোৱেশ্চন সুধিছে টু বাইট দ্য ডাস্ট এটো আসলে সিনোনিম নহয় এটো আসলে মিনিংটো হ'ব লাগে টু বাইট দ্য ডাস্ট এই খাৰ কথাৰ অৰ্থটো কি ইট voraciously have nothing to eat roots or none of the above to bite the dust what does it mean voraciously মানে কি voracious তাৰ মানে খাব নোপোৱা খোৱাৰ দৰে হেতু voraciously খোৱা বুলি কয় voracious appetite বুলি যদি কওঁ ন কাৰবাৰ তাৰ মানে এনেকুৱা এটা appetite যেটা যি দিলেও হি খাই দিব voracious মানে অত্যাধিক ভুখ তাৰ মানে so to bite the dust means what see bite the dust has nothing to do with eating bite the dust meaning to hoise hari joa he has bitten the dust or he bit the dust bitten the dust boli nokoy he bit the dust ঠিক আছে তা মানে or say for example team eta ami sports ot enake ko paru Barcelona had to bite the dust in this tournament তা মানে হিয়তে হাৰিলে বেয়াকে হাৰিলে যেটা একদম ভালকে ডিফিট কৰি দিয়া কোনবাই কাৰবাক তেতিয়া কোৱা হয় জুনে হাৰিছে তাৰ ক্ষেত্ৰত কোৱা হয় যে they bit the dust so ইয়াতে কোনোটোই অপশন কাৰেক্ট নহয় so none of the above would be correct here ঠিক আছে understood to bite the dust means to lose ठीक है यारे opposite to की होबो to cut the mustard or to apuni ko pare to crack the case to cut the mustard ebilak ami ko par success pale tar mane ठीक আছে so bite the dust is the opposite of all of this ठीक है clear words keta apuni koisle jogodishe koisle so ma gutekjon student karone bar words bilak discuss kori diu so let's go from the starting amar jo synonyms or question the start hoisile ha to see unobtrusive to buzalu unobtrusive jonto bostu e badha bighinir srishti nokore jonto bostu attention draw nokore unobtrusive propitiate mane hoise to gain favor from someone in a higher power ঠিক আছে জেনেকে god বা কিবা এটা deity ভগৱান টাইপৰ কিবা এটা পাৱাৰৰ পৰা যদি আপুনি ফেভাৰ এটা পাইছে ঠিক আছে বা আপুনি কে ভুল কৰিছিল আৰু তেনেকা হায়াৰ অথৰিটি থকা কাৰবাৰ পৰা আপুনি ফৰগিভনেস পাইছে propitiate কৰা বুলি কয় ঠিক আছে say for example they held a ritual to propitiate the gods কিবা এটা ৰিচুৱেল পাতিছে ভগৱান বিলাকক তাৰ মানে সন্তুষ্ট কৰা বলে propitiate ঠিক আছে হায়াৰ পাৱাৰ এটাক সন্তুষ্ট কৰোৱা বা হায়াৰ পাৱাৰ পৰা এটা ফেভাৰ লব কাৰণে যোনটো কৰা হয় এটো propitiate কৰা বুলি কোৱা হয় erroneous এটো নিজে ভাবিছা এটো এৰৰ শব্দটোৰ পৰা আহিছে এৰৰৰ পৰা আহিছে erroneous ঠিক আছে erroneous মানে কি ভুলক ক্ৰমে কিবা এটা বস্তু দি হৈছে erroneous বস্তু এটা error যদি হৈছে erroneous ঠিক আছে it was an erroneous step on from my side তাৰ মানে মোৰ এন্ডৰ পৰা এটো এটা ভুল স্টেপ এটা লোৱা হল erroneous হেনেকে কো পৰা যায় subdued to বুজাইছো subdued মানে যোনটো বস্তু তল পৰি থাকে যোনটো বস্তু চকুত নপৰে যোনটো বস্তু খুব attention লৈ নলয় subdue হৈ আছে বস্তুটো তাৰ মানে দাব খাই আছে ঠিক আছে capitulate মানে হাৰ মানি দিয়া give up কৰি দিয়া যে আমি কব পাৰো the say for example team A team B দুটা আছে হা team B capitulated under the pressure created by team A তাৰ মানে team A ইমান প্ৰেছাৰ ঢালিলে team B এ হাৰ মানি দিলে team B capitulated they gave up তাৰ মানে basically বুজি পালে that is capitulate বুজি পাইছে এতিয়া so next lexicon এটো বুজি পাইছে ইয়াতে বুজাবলগীয়া তেনেকুৱা একো নাই treatise to আপোনালোকে সে বুজি নাপাব পাৰে treatise মানে হৈছে যেতিয়া দুটা পাৰ্টিৰ মাজত কিবা বুজা বুজি হয় ঠিক আছে treatise এটা treaty এখন কৰে হেতু এটা treatise বুলি কয় এটা understanding তাৰ মানে এটা agreement ঠিক আছে এটা বুজা বুজি আৰু কি আছে ostentatious এটো বুজালুৱে ostentatious মানে খুব জাক জমকৰে মানুহক শো অফ কৰা ফ্ল্যাশ কৰা পেৰেড কৰা ঠিক আছে টেষ্টফুল মানে হৈছে যোনটো বস্তু খুব ভাল এটা আপুনি ভাবি চিন্তি টেষ্টফুল কিবা এটা কাম কৰিছে খুব এস্থেটিক টু ভাবি এম্বিয়েন্স টু ভাবি জানেকে his choice in music is tasteful এনেকে যদি কথা মানে তেওঁ খুব ভাবি চিন্তি ভাল টেষ্টৰ পৰা তেওঁ মিউজিক চুজ কৰিছে এইটো গান শুনি ভাল লাগিব এইটো মিউজিক শুনি ভাল লাগিব that is tasteful ঠিক আছে हाँ मेडलिन accord बोल सकते हो treatise जब बोलते हो ठीक है accord word to fit होबो quick माने तो जाने पटापट quick prompt quick
रैपिड ये वर्ड्स केटा सिनोनिमसली यूज कर पारो सडन माने हठात ठीक है अचानक से अगर कुछ होता है सडन तो ये तो आप लोगों को पता है हाइएटस तो আমি ডিসকাস কৰিলো অলৰেডি হাইएटस মানে যেতিয়া কোনবাই ব্ৰেক লয় যেতিয়া void এটা বা গ্যাপ এটা হৈ যায় হেতুক আমি লাকুনা বুলি কও void gap এইকেইটা ওয়ার্ড ইউজ কৰিব পাৰে ইয়াতে ঠিক আছে apathy মানে হৈছে when you don't feel any kind of emotion towards anything হেতুক apathy বুলি কয় ঠিক আছে কোনবাই কান্দি আছে আপোনাৰ মতলব নাই কোনবাই হাঁহি আছে আপোনাৰ মতলব নাই হেতুক apathetic হোৱা বুলি কয় সেই সেন্সেশনটোক apathy বুলি কয় যে আপুনি তাৰ মানে এক ধৰণে ডিটাচ হৈ গৈছে গুটে বস্তু বিলাকৰ আপোনাৰ কোনোটো বস্তুতে কোনো ধৰণৰ ৰিঅ্যাকশন নাই ৰেসপন্স নাই আপোনাৰ কোনো ধৰণৰ ইমোশন জাগ নাখায় কোনবাই কান্দি থকা দেখিলে আপোনাৰ সকে জেনাৰেলি বেয়া লাগিব ন আপোনাৰ বলে সেই ইমোশনটোৱে নাহে বলে ইউ আৰ এপাথেটিক টুৱাৰ্ডছ ইট মানে কান্দি আছো কান্দি থাক ভাই মোৰ কি আহে যায় হেতুক এপাথি বুলি কয় ঠিক আছে আন্ডাৰস্টুড কাৰবাৰ কিবা এটা ভাল হৈছে বলে কিবা এটা প্ৰাইজ এটা জিকি আহিছে বলে ফুটিত আছে আপোনাৰ লগৰ হৈ যদি আপুনিও আপোনাৰো ফুটি লাগিব ন সো মোৰ লগৰটো কিবা এটা জিকিলে ভাল লাগিছে আপোনাৰ বলে একো ৰিঅ্যাকশন নাই ইউ আৰ এপাথেটিক তই জিকিছ ভাই মোৰ কি আহে যায় that is apathy বুজি পালে মই একদম সিম্পল টার্মছত বুজাই দিছো অসমত বুজাই দি গৈছো যাতে সবে বুজি পায় বস্তুটো একো মুখস্থ কৰিব লগিয়া বস্তু নাই ডেফিনেশন মুখস্থ কৰি একো লাভ নাই কাৰণ এক্সামত আপোনাক এই ওয়ার্ডটোৰ ডেফিনেশনটো নুহুদে আপুনি ওয়ার্ডটোৰ মিনিংটো যদি বুজি পাইছে ন কিবা এটা এক্সাম্পল লগত ৰিলেট কৰি এসোসিয়েট কৰিলে মনত ৰাখিব পাৰিছে ফ্যামিলিয়াৰ বস্তু এটাৰ লগত আপুনি দেখিব ওয়ার্ডটো আপোনাক যদি সিনোনিম এন্টোনিম উলাব দিছে বা ওয়ান ওয়ার্ড সাবস্টিটিউশন ইউজ কৰিব দিছে আপুনি ইউজ কৰিব পাৰিব বিকজ ইউ নো দ্য ইউজেজ অফ দ্য ওয়ার্ড সো ইয়াতে মুখস্থ কৰিব নাযাব বস্তুটো বুজি লওক যাতে এপ্লাই কৰিব পাৰে নিজে যাতে প্ৰয়োজন হলে কোনবা এটা পৰিস্থিতি যদি এটো ওয়ার্ড ইউজ কৰিব পাৰি নিজে যাতে ধালিব পাৰে যে এই বস্তুটো আমি এই সিচুৱেচন মই এপাথি ওয়ার্ড ইউজ কৰিব পাৰো হেতু যদি আহি গৈছে ন আপোনাৰ তাৰ মানে আপোনাৰ ভোকাবুলাৰি ডেভেলপমেন্ট হৈছে মুখস্থ কৰি ভোকাবুলাৰি ডেভেলপ কৰিব নোৱাৰে মিসফরচুন মানে দুৰ্ভাগ্য ল্যাঙ্গুৱেজ মানে হৈছে খুব ভাগৰুৱা হৈ পেলাই মানুহ এজনে যদি কাম কৰা এৰি দিয়ে ন লেজিনেছত টায়াৰ্ডনেছত ইনএক্টিভ হৈ যায় সেই পিৰিয়ডটো কয় ল্যাঙ্গুৱেজ ঠিক আছে he was drenched in languor এনেকে মই পোয়েটিকলি ক'ব পাৰো drenched in languor মানে কি drenched মানে জেনাৰেলি ভিজি যোৱা কিন্তু মানুহজন হসাই ভিজি যোৱা নাই কিন্তু মানুহজন তাৰ মানে মই বুজা বিচাৰিছো বহুত এটা deep state of inactivity আছিল the person was in a deep state of inactivity হেনেকে নকৈ মই ক'ব পাৰো the person was drenched in languor হেনেকে ক'ব পৰা যায় ঠিক আছে তাৰ মানে the person was very inactive clear understood these are all the meanings আৰু লাষ্টটো আমাৰ এটা ইডিয়মে আছিল এটা মিনিং একো বুজাবলগীয়া নাই ঠিক আছে জগদীশ বুজি পালে বাকি সবে বুজি পালে গুটেকিটা ওয়ার্ডস যিকিটা আজি আমি অপশনজতো দেখা পালো ঠিক আছে সো ভোকাবুলাৰিত গুটেখিনি বস্তু এড কৰি লব মাই সাজেশন ইজ প্ৰত্যেকটো শব্দ যোনকিটা মই কলো ন এবিলাকৰ মিনিং আপুনি মুখস্থ কৰিব নালাগে মিনিং বিলাক মই ডিসকাস কৰিছো বস্তু বুজি পালে ট্রাই টু ইউজ দেম ইন আ সেন্টেন্স ঠিক আছে এটা বাক্য বনাব ট্রাই কৰক প্ৰত্যেকটো শব্দৰে এটা বাক্যত ঢালিব ট্রাই কৰক প্ৰত্যেকটো শব্দ ঠিক আছে আৰু এটা বস্তু চাব ইয়াতে মই ওয়ার্ড যোনকিটা দেখাইছো অপশনজত যোনকিটা আপুনি ওয়ার্ডস দেখিছে try to see if there are other parts of speech for this sentence for these words ঠিক আছে apathy ঠিক আছে apathetically ঠিক আছে apathetic এবিলাকো parts of speech আছে ইয়াৰ হেগিটাকো কেনেকৈ ইউজ কৰিব পাৰি হেটো চাওক parts of speech কেটা চালে ভাল হ'ব আপোনাৰ ভোকাবুলাৰি আৰু অলপ ষ্ট্ৰং হ'ব বস্তুটো মাইন্ডত থাকিব বস্তুটো আৰু সেন্টেন্সত যদি ইউজ কৰিব পাৰে ন তেতিয়া আপুনি আৰু মুখস্থ কৰিবলগীয়া একোৱে নাই সেন্টেন্সত যদি ইউজ কৰিব পাৰিছে ওয়ার্ড এটা তাৰ মানে আপুনি ওয়ার্ডটো বুজি পাইছে তাৰ মানে আপোনাৰ ওয়ার্ডটো মনটো থাকিব বুজি পালে সো ৰিমেম্বৰ দিস vocabulary কাৰণে এটো সবতকে মেইন কাম ওয়ার্ড এটা শিকিছে যদি তাক সেন্টেন্সত বহাবলৈ শিকক ক্লিয়াৰ হেতুৱে মেইন প্ৰেক্টিস vocabulary আপোনালোকে যদি ব্যাচ এটা জয়েন কৰি একদম ডেফটৰ পৰা ফাউন্ডেশনাল লেভেলছৰ পৰা এডভান্স লেভেললৈ পঢ়িম বুলি ভাবে গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষাৰ বাবে এইম ইংলিশ ব্যাচটো আপোনালোকে জয়েন কৰিব পাৰে যদি এতিয়াও জয়েন কৰা নাই বহুত ষ্টুডেন্ট ইতিমধ্যে জয়েন কৰি খুব সুন্দৰকৈ পঢ়ি আছে লাইভ ক্লাसेस উইথ ৰেকৰ্ডেড ফেসিলিটি 24/7 ৰেকৰ্ডেড ফেসিলিটি এপত যেতিয়া চাব পাৰিব ক্লাছ কেটা লগতে আপোনালোকৰ বাবে কমপ্লিট মক টেষ্ট ই-বুক লগতে ইয়াতে ডেইলি প্ৰেক্টিস পেপাৰ আৰু মোৰ পিনৰ পৰা স্পেশাল ষ্টাডি মেটেৰিয়েল গুটেখিনি ইয়াতে পাই যাব এক্সামটোৰ কাৰণে গুটেখিনি আপোনাক লাগতিয়াল বস্তু ইয়াতে পাই যাব বেলেগ একো বস্তু আপুনি কিনিব নালাগে চাব নালাগে এই ব্যাচত যিখিনি কৰা এইখিনি চালে হ'ল আপোনাৰ ইংলিশৰ 50 মাৰ্কস যিখিনি গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষাত আহিবলৈ গৈ আছে সেই গুটেটো ইয়াতে আপোনাৰ গুটে সলিউশন সমাধান পাই যাব আৰু যদি আপোনালোকে বেংকিং SSC আৰু ইন্স্যুৰেন্স পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে ষ্টুডেন্টস ইংৰাজী আপোনালোকে জানে খুব এডভান্স লেভেলৰ কোৱেশ্চনছ আহে তাতে খুব হাই লেভেল অফ প্ৰিপাৰেচন লাগে ইংলিশৰ কাৰণে মাত্ৰ 1199 টকাত 1199 ত আপোনালোকে এই ইংলিশ পাৰফেক্ট প্ৰেপ ফাউন্ডেশন ব্যাচটো জয়েন কৰিব পাৰিব মোৰ হৈতে ইংৰাজী বেসিক্সৰ পৰা ইন্টাৰমিডিয়েট লেভেলৰ পৰা এডভান্স লেভেললৈকে গুটেখিনি বস্তু কভাৰ কৰিবলৈ ফৰ your banking insurance and SSC exam requirements Ada 24/7
is known for their results in banking and SSC আপোনালোকে ইয়াতে নিশ্চিন্ত মনে জয়েন কৰিব পাৰিব মোৰ হৈতে with complete support complete guidance পঢ়িব পাৰিব এই অনলাইন প্ৰিপাৰেচন বেচুট SSC আৰু বেংকিং আৰু ইনস্যুৰেন্স এক্সামছৰ বাবে এই গুটেখিনি আদা 24/7 ৰ এপত এভেইলেবল আছে লিংক আপোনালোকে ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব মোৰ কোডটো হৈছে Y577 Y577 এই কোডটো আপোনালোকে লিখি দিব যাতে এই কোডটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যেতিয়া আপোনালোকে কোৰ্সেছ জয়েন কৰে সো আপোনালোকে এই কোডটো ইউজ কৰি lowest possible price with highest value লৈ পেলাই কোৰ্স কেটা জয়েন কৰিব পাৰিব क्योंकि पढ़ेंगे साथ-साथ with शुभम सर कोड Y577 আৰু যদি আপোনালোকে কিতাপ মক টেষ্ট ইত্যাদি লয় তে Y577 কোডটো হেকত S alphabet দি Y577S বুলি ইউজ কৰিব কোডটো সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুক্ৰবাৰ মানডে ওয়েডনেসডে ফ্ৰাইডে 5 pm ক্লাস টাইমিং ইউটিউব আমাৰ লাইভ ক্লাসেছৰ বাবে জয়েন কৰিব লাইভ যদি জয়েন কৰিব পাৰিছে আৰু যদি লাইভ চাও পৰা নাই তে ৰেকৰ্ডেড চাই লব পাৰিব কিবা যদি ডাউটস থাকে কোৱেৰিজ থাকে কমেন্ট সেকশন ইজ অলৱেজ ওপেন টু ইউ আপোনালোকে কমেন্ট সেকশনত মোক জনাব পাৰে আওৰ টিম ইজ অলৱেজ ওপেন টু ইউৰ কমেন্টস সেশনটো যদি ভাল পাইছে লাইক কৰিব ভিডিওটো ক্লাসটো এৰি যোৱাৰ আগতে এন্ড ইয়েস শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বাবা ফ্ৰেন্ডছ কাৰবাৰ যদি কামত আহে এই সেশনটো সাবস্ক্ৰাইব কৰা হোৱা নাই যদি সাবস্ক্ৰাইব কৰি লব ক্লাসটো চাই পেলাই যদি আপোনালোকে ভাল পাইছে চেনেলটোকে সাবস্ক্ৰাইব কৰি লব যাতে আপোনালোকে ফাৰ্দাৰ ক্লাসেছবোৰ চাই থাকিব পাৰে নিজৰ এক্সামৰ বাবে সুন্দৰকৈ যাতে প্ৰিপেয়াৰ কৰি থাকিব পাৰে উইথ আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care see you soon